স্কুলৰ চৌহদত ব্যৱসায় প্ৰতিষ্ঠান এই বস্তুটো দেখিবলৈও বেয়া লাগিছে আৰু আপুনি কি কয়? আচলতে একেবাৰে সাংঘাতিকভাৱে এটা দৃষ্টিকটো বুলি ক'ব এইকাৰণেই নোৱাৰি কাৰণ আমাৰ গহপুৰ চৌহদ মাধ্যমিক বিদ্যালয়ৰ সন্মুখত কেওপিনে ব্যৱসায় প্ৰতিষ্ঠানেই হৈ গ'ল। লাইব্ৰেৰী হোৱাৰ কথা আছিল, এতিয়া লাইব্ৰেৰী সেইটো বাদ দিছে নেকি? এইটো 100% হ'ব, ইতিমধ্যে খুটা বনোৱা হৈছে আৰু ইতিমধ্যে মই মেনেজিং কমিটিলৈ মানে এটি প্ৰায় 99,000 টকা আমি ডনেট কৰিছোঁ লাইব্ৰেৰীৰ কাৰণে। মোক মানে কৰজোৰে মই কৈছোঁ যে মানে আমি এতিয়া নিবনুৱা গোটেইখিনিয়ে এতিয়া ধৰক চাওক 2 মাহৰ পৰা আমাৰ যিটো অৱস্থা হৈছে। এইখন হৈছে গহপুৰ চহৰৰ মাজমজিয়াত থকা গহপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়। বৰ্তমান এটা বিতৰ্কৰ মাজত সোমাই পৰিছে বিদ্যালয়খন। বিতৰ্কৰ কাৰণ, বিদ্যালয়ৰ চৌহদত নিৰ্মাণ কৰিলে ব্যৱসায় প্ৰতিষ্ঠান। এয়া হৈছে গহপুৰ হাইস্কুলৰ চৌহদত নিৰ্মাণ কৰা এক ব্যৱসায় প্ৰতিষ্ঠান আৰু এই দোকানসমূহ খোলাৰ 6 মাহৰ পিছতেই পুনৰ বন্ধ কৰি দিছে গহপুৰ পৌৰসভাই। অভিযোগ অনুসৰি এই দোকানসমূহ নিৰ্মাণ কৰাৰ ক্ষেত্ৰত গহপুৰ পৌৰসভাৰ পৰা কোনো ধৰণৰ অনুমতি লোৱা নাছিল বিদ্যালয় কৰ্তৃপক্ষ তথা পৰিচালনা সমিতিয়ে। 2 মাহ দিন ধৰি বন্ধ হৈ থকা দোকানক লৈ এতিয়া বিপদত পৰিছে এই দোকানৰ স্বত্বাধিকাৰীসকল। খাটি খোৱা থলুৱা ব্যৱসায়ীসকলৰ সকলো বস্তু ইতিমধ্যে নষ্ট হৈ পৰিছে। কাপোৰৰ ব্যৱসায়ীসকলৰ কাপোৰ নিগনিয়ে কুটাৰ উপৰিও অন্যান্য প্ৰতিষ্ঠানসমূহৰ সামগ্ৰী ইতিমধ্যে এক্সপায়াৰ ডেট পাৰ হৈছে, যাৰ বাবে প্ৰশাসনক কাটৰ অনুৰোধ কৰিছে এওঁলোকে। আপোনালোকক মানে কৰজোৰে মই কৈছোঁ যে আপোনালোকৰ যোগেদি মানে আমি এতিয়া নিবনুৱা গোটেইখিনিয়ে সংস্থাপনৰ ব্যৱস্থা এটা ইয়াত কৰিছোঁ। এতিয়া ধৰক চাওক 2 মাহৰ পৰা আমাৰ যিটো অৱস্থা হৈছে গোটেই বস্তু অৱস্থা নাই, আমাৰ এতিয়া মেডিচিনৰ এক্সপায়াৰ ডেট গৈছে আৰু মানে আমি ইমানেই মানসিকভাৱে এতিয়া হেৰি হৈছোঁ আৰু আমি খিলঞ্জীয়া, আমি থলুৱা ইয়াৰ মানুহে যদি ইয়াতে বিজনেছ কৰিবলৈ আমাৰ ইমান প্ৰব্লেম হয় আৰু আমি সেইকাৰণে প্ৰশাসনক মানে আমাক যাতে বিহিত ব্যৱস্থা এটা কৰি দোকানকেইটা খোলাৰ এতিয়া মানে ব্যৱস্থা কৰি দিয়ে যেন সেইটোৱে আমাৰ। আৰু এতিয়া আমি আমাৰ অৱস্থাটো এনেকুৱা হৈছে যে 2 মহৰ যুঁজত মানে বিৰিণা মৰণ টাইপ হৈছে, আমি এতিয়া বিৰিণালৈ হৈছোঁ মানে এতিয়া এডমিনিষ্ট্ৰেশ্যনৰ কি এইটো তেওঁলোকে জানিব। আমাৰ কথা হ'ল আমাৰ দোকানকেইটা খুলিব লাগে, আমি ব্যৱসায় কৰিবলৈ দোকান লৈছোঁ। তাৰমানে আমাৰ আপোনাৰ দোকান আজি বন্ধ হোৱা প্ৰায় 1.5-2 মাহে সম্পূৰ্ণ হ'ব হ'ল। তাৰমানে কি হৈছে, আমাৰ প্ৰতিটো পৰিয়ালৰে এটা প্ৰব্লেম হ'বলৈ গৈছে, কাৰণ লগতে দোকানকেইখনো আমাৰ ধ্বংসলৈ গৈ আছে, কাৰণ আমি দোকানৰ ভিতৰত এতিয়া যাব নোৱাৰোঁ বা দোকানখিনিতো বেয়ালৈ গৈছে আৰু প্ৰতিটো মানে দোকানৰে সম্পত্তিখিনি বেয়া হৈ গৈছে। আৰু এতিয়া আমি কোনো ধৰক প্ৰশাসনেই হওক বা আমি যাৰ ওচৰলৈ গৈছোঁ কাৰোবাৰ মানে আমি সদুত্তৰ পোৱা নাই বা আমি SMDCৰ পৰা কোনো ধৰণৰ একো সদুত্তৰ পোৱা নাই। ইভেন আমাৰ ইলেক্ট্ৰিচিটি বিলো অলৰেডি চলি আছে কিন্তু আমি সেইখিনিও পে'মেণ্ট কৰিব পৰা নাই আৰু আমাৰ যিখিনি বেংকত লোন আছে সেই লোনখিনিও আমি পে'মেণ্ট কৰিব পৰা নাই। বিদ্যালয়ৰ চৌহদত কিয় ব্যৱসায়িক প্ৰতিষ্ঠান খোলা হ'ল আৰু খোলা ব্যৱসায় প্ৰতিষ্ঠান কিয় বন্ধ হ'ল এই সম্পৰ্কে জানিবলৈ আমি গৈছিলোঁ বিদ্যালয়খনৰ অধ্যক্ষ অনিল বৰুৱাৰ ওচৰলৈ। অনিল বৰুৱাৰ মতে বিদ্যালয়খনৰ শৈক্ষিক উন্নয়ন আৰু দুখীয়া ছাত্ৰ ছাত্ৰীৰ সহায়ৰ বাবে এই পদক্ষেপ গ্ৰহণ কৰিছিল। স্কুলৰ চৌহদত ব্যৱসায় প্ৰতিষ্ঠান এই বস্তুটো দেখিবলৈও বেয়া লাগিছে আৰু আপুনি কি কয়? আচলতে একেবাৰে সাংঘাতিকভাৱে এটা দৃষ্টিকটো বুলি ক'ব এইকাৰণেই নোৱাৰি কাৰণ আমাৰ গহপুৰ চহৰৰ মাধ্যমিক বিদ্যালয়ৰ সন্মুখত কেওপিনে ব্যৱসায় প্ৰতিষ্ঠানেই হৈ গ'ল আৰু প্ৰতিষ্ঠা কালৰে পৰা ক্ৰমান্বয়ে অভাৱবিলাক সুকীয়া হৈ আহিছে, ইয়াৰ প্ৰয়োজনটো অলপ বেলেগ হৈ আহিছে। গতিকে আমাৰ বিদ্যালয়ৰ উন্নয়ন পৰিচালনা সমিতিয়ে এটা সিদ্ধান্ত ল'লে যে সেইফালে পৰিত্যক্ত মানে এটুকুৰা মাটিত এই আমাৰ ব্যৱসায় প্ৰতিষ্ঠান এটা কৰা যাওক আৰু সেইমতে সেই সময়ত অনুমতিৰ বাবে আমি গহপুৰ পৌৰসভালৈকো গৈছিলোঁ, সেই সময়ত নগৰ সমিতি আৰু ইন্সপেক্টৰ অফ স্কুলছ মহোদয়ৰ ওচৰলৈকো গৈছিলোঁ কিন্তু সেই সময়ত আমি 2-3 দিন লগ নাপালোঁ। কিমান চনৰ এইটো? 2020 চনৰ পিছতে আৰু। তাৰপিছত ঘৰটো অলৰেডি পৌৰসভায়ো ক'লে ঘৰটো বনাই থাকক পিছত এইটো দেখা যাব বুলি ক'লে আৰু সেইমতে ঘৰটো বনিয়েই গ'ল। তেতিয়া দোকানঘৰো আৰম্ভ হ'ল, আৰম্ভ হোৱাৰ পিছত আজি 2 বছৰ হৈ গ'ল। হোৱাৰ পিছত হঠাতে অভিযোগ আহিলে আৰু ছ'চিয়েল মিডিয়াত কোৱা হ'ল যে এইটো অবৈধভাৱে নিৰ্মাণ কৰা হৈছে। গতিকে আমি
লগে লগে পুনৰ কাগজপত্ৰ ঠিক কৰি গহপুৰ পৌৰসভাত আবেদন জনালোঁ। আৰু ইয়াৰ আগে আগে গহপুৰ পৌৰসভায়ো আমালৈ কাৰণ দৰ্শোৱাৰ জাননী প্ৰেৰণ কৰিলে আৰু আমি উপযুক্তভাৱে তাৰ কাৰণৰ বিশ্লেষণ কৰি আমি দিছোঁ। আৰু যিহেতু ইয়াৰ ছাত্ৰ ছাত্ৰীৰ গহপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক উন্নয়নৰ ক্ষেত্ৰত দুখীয়া ছাত্ৰ ছাত্ৰীক আমি আৰ্থিক সাহাৰ্য দি কিতাপ পত্ৰ প্ৰদান কৰি তেওঁলোকৰ অতিৰিক্ত বা আমাৰ ইয়াৰ পৰা পাছ হৈ যোৱা ল'ৰা ছোৱালী উচ্চ শিক্ষাত এডমিশ্যন দিব পৰা ব্যৱস্থা মেডিকেল গ্ৰাউণ্ডত আমি এই গোটেইকেইটা কথা লক্ষ্য কৰি আচলতে এই মানে আমাৰ মেনেজিং কমিটিয়ে প্ৰস্তাৱ আছে আৰু এবাৰ শিক্ষকসকলৰ লগত একেলগে বহি আলোচনা কৰাৰো প্ৰস্তাৱ আছে। আৰু শিক্ষকসকলৰ লগত ব্যক্তিগতভাৱেও মানে আমাৰ শিক্ষক গোটৰ লগতো আলোচনা কৰা হৈছে, তেওঁলোকেও মতামতেই দিছিলে। আৰু ইয়াৰ এটা খুব সুন্দৰ এটা সমাধান যাতে কৰি দিয়ে। উপমহলটো লাইব্ৰেৰী হোৱাৰ কথা আছিল, এতিয়া লাইব্ৰেৰী সেইটো বাদ দিছে নেকি? নাই, এইটো 100% হ'ব। ইতিমধ্যে খুটা বনোৱা হৈছে আৰু ইতিমধ্যে মই মেনেজিং কমিটিলৈ মানে মোৰ মিছেছৰ নামত আৰু মই নিজে মানে এটি প্ৰায় 99,000 টকা তেওঁৰ নামত 40-50,000 আৰু এনেকৈ 1,00,000 টকা প্ৰায় 1,00,000 টকা আমি ডনেট কৰিছোঁ লাইব্ৰেৰীৰ কাৰণে, উপমহলৰ লাইব্ৰেৰীৰ কাৰণে।